Welcome to Borail News. Swab sample collected at Haringajau. As many as 30 swab samples have been collected from people belonging to various walks of life at Haringajau by medical team. One of the members of medical team, Kishore Kemprai, informed this reporter that they have collected swabs from drivers and laborers on July 14th. They will collect more from the area, he added. হয় আজি আমি হৰংগাজাও বজাৰতে টিএসপি প্ৰগ্ৰাম কৰিলোঁ আমি ইয়াতে মুঠতে 30টা মানে কালেকশ্যন কৰিলোঁ কোভিড টেষ্টৰ তাতে আছে গ্ৰচাৰিছৰ মানুহকেইটা আছে লেবাৰৰ আছে তাৰপৰা ড্ৰাইভাৰ এইকেইটা সব মিলি আমি আজি 30 চেম্পল কালেকশ্যন কৰিলোঁ আৰু হ'ব নেকি হৰংগাজাও আৰু নেক্সট টাইম হ'ব আজি মানে কিটো অলপ শৰ্টেজ আছিলে আৰু যিটো কেৰিয়াৰ সেইটো অলপ বেছি নাছিলে সেইটো কাৰণে আজি কৰিব পৰা নহ'ল বেছিকৈ নেক্সট আমি কাইলৈ বা পৰহিলৈ আকৌ এটা প্ৰগ্ৰাম কৰিম আপোনাৰ নাম হয় মোৰ নাম কিশোৰ কেম্প্ৰাই শুভ্ৰ দে ৰিপৰ্ট হৰংগাজাও বৰাইল নিউজ